এখন শীতল যুদ্ধ নাছিল তাৰ কোনো লক্ষ্য জয় বা পৰাজয়ৰ নাছিল কোনো শত্ৰু বা মিত্ৰ মাথো সময়ে যুঁজালে মানি লৈ জীৱন যৌৱনৰ বহুতো সূত্ৰ পাৰ হৈ গৈছে বহু দিন আৰু ৰাতি কেতিয়াবা আন্তৰিকতা কেতিয়াবা উন্মাদনা কেতিয়াবা নিৰ্লজ্জতা কেতিয়াবা হুমুনিয়া কেতিয়াবা উদ্যমতা কেতিয়াবা সুবাস কেতিয়াবা বিষাদ যুদ্ধৰ কবচ পিন্ধি আগুৱাই গলো বহুদূৰ ছায়াময় মায়াৰ মৰুভূত শত্ৰু নে মিত্ৰ নাপালো তাৰ একো কেউৰ যুদ্ধ জিনাৰ হুংকাৰ কৰি যেতিয়াই কৰিলো কঁকালৰ টঙালি টান তেতিয়াই বিপৰীত ফালৰ পৰা মৰিচিকা ফালি আহিল এক বিষাদৰ বান চাৰিওফালে চাই ৰওঁ কোন মোৰ শত্ৰু কোন মোৰ মিত্ৰ সন্মুখত পায়ো নোৱাৰো কৰিব প্ৰহাৰ কিয়নো মই যে তেওঁৰ বানেৰে অৱৰুদ্ধ জানিও যুদ্ধৰ পৰিণাম হ'ব যে মোৰ পৰাজয় বীৰময় যুঁজিমময় বাৰে বাৰে হৃদয়ে কয় পিন্ধি ললো যেতিয়া এবাৰ যুদ্ধৰ কবচ নোৱাৰে খেলিব একো বিষাদৰ বানে দেই পুৰি থাকিলেও মৰিচিকা চাই ৰম যেতিয়ালৈকে শৰীৰত তেজৰ জোৱাৰ নামে